আন্দোলনত পুনৰ অক্ষত। প্ৰচণ্ড ধুমুহাই তচনচ কৰিলে সংগীতানুষ্ঠানৰ পেণ্ডেল। আঘাতপ্ৰাপ্ত হল বহু মহিলা শিশু। ধাৰাপুৰত এইবাৰ জুবিনৰ গীত শুনাত দৰ্শকক বাধা দিলে বৰদৈচিয়া। সময় তেতিয়া নিশা 12:30 বাজিছে। কিছু সময় পাছতে মঞ্চত গীত পৰিৱেশন কৰিব হাৰ্টথ্রব জুবিন গাৰ্গে। কিন্তু তেনে সময়তে অহা এজাক প্ৰচণ্ড ধুমুহাই নিমিষতে মোহাৰি পেলালে বিহুৰ পেণ্ডেল। শ শ দৰ্শকৰ ওপৰত বাগৰি পৰিল পেণ্ডেল। ধোঁৱা ধোঁৱা লাগিল চৌপিশে। স্থানীয় লোক, আৰক্ষী, সাংবাদিকৰ দলৰ প্ৰচেষ্টাত উদ্ধাৰ হ'ল মহিলা শিশুসকল। এই ঘটনাত আহত হ'ল জানমণি দাস, বনলতা মেধি, পাৰ্বতী দাস, প্ৰিয়ংকা কলিতা আৰু দীপা ঘোষ নামৰ বহুকেইগৰাকী। গুৰুতৰভাৱে আহত বনলতা মেধিক প্ৰথমে আজাৰা প্ৰাথমিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়, যদিও পৰৱৰ্তী সময়ত উন্নত চিকিৎসাৰ বাবে GMCHলৈ প্ৰেৰণ কৰা হয়। কিন্তু এনে প্ৰাকৃতিক দুৰ্যোগৰ সময়ত জুবিনৰ অনুষ্ঠান বাতিল হোৱাত এদল দুৰ্বৃত্তই টাৰ্গেট কৰি ল'লে আৰক্ষী। দুৰ্বৃত্তৰ দলে আৰক্ষীক শিলগুটি নিক্ষেপ কৰাৰ ফলত 14 জনকৈ জোৱান আহত হ'বলগীয়া হয়। জুবিন গাৰ্গ আহি কেনে খালি থিয় হৈছে, তেনেকুৱাতে মানে বতাহ আহিল। বতাহ আহোঁতে মানে আপোনাৰ ফাংচনখন নোহোৱা হ'ল। কিন্তু মঞ্চখন কমজুৰি হৈছে, কমজুৰি হোৱাৰ কাৰণে মঞ্চ গোটেই ভাঙি পৰে, মানুহ মানে ইফাল সিফাল দৌৰা দৌৰি, চেণ্ডেল কোনোবা মঞ্চ ভাঙিছে, ৰভা ভাঙিছে। বৰদৈচিলাৰ প্ৰকোপত হোৱা ধোৱা লগা বহু লোকৰ অনুষ্ঠানস্থলীতে ৰৈ গ'ল জোতা চেণ্ডেল। প্ৰাকৃতিক দুৰ্যোগে তচনচ কৰা সেই অনুষ্ঠানত বহু ক্ষতি হ'ল আয়োজক সমিতি। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ সহযোগত বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম। তাতে নাগল কোন ঘৰ পৰে জুবিন গাৰ্গ আহে।